এটা সুউচ্চ বিশাল অট্টালিকা। এই অট্টালিকাটোৰ গৰাকী হ'ল মুন্না ভাই MBBS দিলদাৰ হুছেইন। এইগৰাকী ব্যক্তিক লাহৰীঘাটৰ লগতে সমগ্ৰ মৰিগাঁওতে পগলা ডাক্তৰ ৰূপে খ্যাত মুন্না ভাই দিলদাৰ হুছেইন ৰূপে চিনি পায়। পগলা ডাক্তৰ দিলদাৰ হুছেইনে এই অট্টালিকাটোত দীৰ্ঘদিন ধৰি অবৈধভাৱে বিভিন্ন ধৰণৰ চিকিৎসা চলাই আহিছিল। এনেদৰে চিকিৎসা বিজ্ঞানৰ কোনো ধৰণৰ অৰ্হতা নোহোৱাকৈ অবৈধভাৱে চিকিৎসা চলাই ৰোগীৰ জীৱনৰ সৈতে হেতালি খেলি আহিছিল এই মুন্না ভাই MBBS ৰূপী দিলদাৰ হুছেইনে। এই অবৈধ নাৰ্ছিং হোমখনৰ বিৰুদ্ধে দীৰ্ঘদিন ধৰি সচেতন মহলে অভিযোগ উত্থাপন কৰি আহিছিল যদিও কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাছিল মৰিগাঁও জিলা স্বাস্থ্য বিভাগে। এই সন্দৰ্ভত স্বাস্থ্য বিভাগে ৰহস্যজনক ভূমিকা পালন কৰা বুলি আঙুলি টোৱাইছিল সচেতন মহলে। অৱশেষত এই অভিযোগ সন্দৰ্ভত ব্যৱস্থা গ্ৰহণ কৰিবলৈ বাধ্য হ'ল মৰিগাঁও জিলা স্বাস্থ্য বিভাগ। যোৱা 4 জুলাই তাৰিখে মুন্না ভাই MBBS দিলদাৰ হুছেইন ওরফে পগলা ডাক্তৰৰ এই অবৈধ নাৰ্ছিং হোমখন দণ্ডাধীশৰ উপস্থিতিত মৰিগাঁও জিলা যুটীয়া স্বাস্থ্য সঞ্চালকে চিল কৰি দিলে। কিন্তু লক্ষণীয় বিষয় এই যে স্বাস্থ্য বিভাগক বুঢ়া আঙুলি দেখুৱাই পিছদিনাৰ পৰা পুনৰ এই নাৰ্ছিং হোমখনতে চিকিৎসা সেৱা আৰম্ভ কৰে। আচলতে ডাক্তৰৰ সন্দেহ আছিলে মোৰ কথাটোত লৈ পেলাই, তেওঁকে পগলা ডাক্তৰ বুলি জানে। আচল নাম তেওঁৰ নাম হেৰি দিলদাৰ হুছেইন। তাৰপিছত তেওঁ তাতে ঘৰ দুৱাৰ বনাই আছে, লগতে চেম্বাৰ খুলি মানে বেমাৰী চোৱা বেমাৰী ট্ৰিটমেণ্ট চেণ্টাৰ এটা খুলি থৈছে। আৰু তেওঁ কোনো মতে অকল তুমি চাৰ্টিফিকেট দেখুৱা কি তুমি তুমি পাছ চাওঁচোন বাৰু, কিন্তু সেইটোও কোনো চাৰ্টিফিকেট তেওঁ দেখুৱাব নোৱাৰিলে। এনেই তেওঁ মানে এটা মানে এইটো ফ্ৰড বুলি কয় আৰু আমাৰ ফেক ডক্টৰ। আৰু কালি আমি গৈ পেলাই চালোগৈ, চাই পেলাই গোটেই পুলিচ লৈ গৈছোঁ, মেজিষ্ট্ৰেট লৈ গৈছোঁ, এইখিনি চব DC ছাৰৰ পাৰ্মিশ্যন লৈছোঁ, SP ছাৰৰ পাৰ্মিশ্যন লৈছোঁ। তাৰ কোনো মানে বেমাৰী যিবোৰ বেজি দিছে কিবা দিছে সেইবিলাকৰো কোনো মানে মেডিকেল এথিক্স নাই। এইখন আমি বন্ধ কৰি দিছোঁ আৰু আমি আজি তাক ক্লোজাৰ নোটিছ এখন দি দিছোঁ যে তোমাৰ এইটো আমি বন্ধ কৰি দিছোঁ। তুমি যেতিয়ালৈকে তোমাৰ জেনুইননেছ প্ৰুফ নকৰা, তুমি যে ডাক্তৰ হয় বা তুমি যে লাইচেন্স হোল্ডাৰ ডাক্তৰ হয় বা কিবা হয়, তেতিয়ালৈকে যেতিয়ালৈকে প্ৰুফ নকৰা তেতিয়ালৈকে তোমাক এইখন বন্ধ থাকিব। এইটো নুখুলিব আৰু ন, এই নুখুলে আৰু ন, খুলিব মানে অৰ্ডাৰ দিলে খুলিব আৰু। কালি ক'ৰ পৰা পুলিচ আহিছিলে? মৰিগাঁৱৰ পৰা। বন্ধ কৰিছে ন, এইটো নাৰ্ছিং হোম ন, কাৰ এইটো? পাগলা ডাক্তৰ। নাম নাম কি হ'লি? নাম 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 দিলদাৰ। এতিয়া ক'ত চলি আছে? হেৰিত এতিয়া ক'ত চলি আছে? ওপৰত এতিয়া ক'ত চলি আছে? ঘৰত চলি আছে ন, বনগাঁও ওচৰত। কিন্তু লক্ষণীয় বিষয় এই যে স্বাস্থ্য বিভাগক বুঢ়া আঙুলি দেখুৱাই পিছদিনাৰ পৰা পুনৰ এই নাৰ্ছিং হোমখনতে চিকিৎসা সেৱা আৰম্ভ কৰে। এতিয়া প্ৰশ্ন হয়, মুন্না ভাই MBBS ৰূপী দিলদাৰ হুছেইনে স্বাস্থ্য বিভাগক মেনেজ কৰিলে নেকি? স্বাস্থ্য বিভাগে কেনেধৰণৰ ভূমিকা গ্ৰহণ কৰে সেয়া সময়তহে লক্ষণীয় হ'ব। এই ক্ষেত্ৰত স্বাস্থ্য বিভাগে কি উত্তৰ দিব? লাহৰীঘাটৰ পৰা ফাৰুক আহমেদৰ ৰিপৰ্ট, টাইমছ গুৱাহাটী।